আজির কবিতার শিরোনাম ডিয়ের মরম। বাগিচার ফুলবোৰ ফুলি থকালৈকে মৌমাখিবোৰ আহিবই, নিমাইজানত এই বাতে বাতে গুণগুণাই গুণগুণাই। নাচাওঁ বুলিও নোচোৱাকৈ থাকিব পাৰিবা জানো তুমি, ভৰ দুপৰীয়াৰ ৰোদ যাক, হাতৰ তলুৱাত এচলু পানী, বুকুত দিহিং দিখৌ। বৈ গলে নদী, ৰৈ গলে হাবি, বৰষুণ যাক যেতিয়া নামে মই ভাবি থাকো মাটি আৰু পানীৰ মিলন কথা, সাক্ষী থাকে আকাশ। নোকোৱাকৈ থকা কথাবোৰ কথা নহয় কাহিনী, মিছামিচি উজাগৰে ৰাতিৰ বিষ। ডিয়েৰ মৰম, বেলিটো লুকালেও জোনাকৰ বাবে আহঁতৰ তলত অলপ পৰ ৰং, দুটা জীৱ এক হবলৈ বহুত সমীকৰণ এক হব লাগিব। ধন্যবাদ।